জুবলি পোদ্দার বৈশ্য এনেকুৱা এগৰাকী সমাজকর্মী যে তেখেতক সকলোৱে জানে। আমাৰ প্ৰয়াগ গোষ্ঠীৰ নিচিনা এনেকুৱা বহু স্বেচ্ছাসেৱী সংস্থাৰ লগত তেখেতৰ সুমধুৰ সম্পৰ্ক। তেখেত দীৰ্ঘদিনে সমাজ সেৱাৰ লগত জড়িত। সমাজৰ দুৰ্দিনৰ সময়ত বহুজনক তেখেতে সহায়ৰ হাত আগবঢ়াইছে। তেখেতৰ নম্ৰ ব্যৱহাৰ আৰু বাকপটুতাই সৰ্বস্তৰৰ ৰাইজক মুগ্ধ কৰে। তেখেতৰ নিচিনা এগৰাকী উচ্চ শিক্ষিতা মহিলা আমাৰ প্ৰতিনিধি হিচাপে আহিলে আমি খুবেই আনন্দিত হ'ম। আৰু ৰাইজৰ মাজত তেখেত যদি প্ৰাৰ্থিত্ব পায় ভগৱানৰ কৃপাত, ৰাইজৰ মাজত এটা সাংঘাতিক ধৰণৰ এটা জাগৰণ সৃষ্টি হ'ব। দলীয় হিচাপেই নহয়, তেখেতৰ যি বিৰল ব্যক্তিত্ব, সেই ব্যক্তিত্বই ৰাইজক আকৰ্ষণ কৰিছে আৰু সমাগত সময়ত তেখেত কৰিব। তেখেতৰ হাতত ৰাজনৈতিক নতুবা চৰকাৰী কোনো ধৰণৰ ক্ষমতা নথকা সত্ত্বেও তেখেত যিটো হাৰে ৰাইজক সহায় কৰিছে, মানুহৰ অন্তৰত সোমাইছে, তেখেতৰ হাতত যদি পৰমপিতা পৰমেশ্বৰে কিবা শক্তি দিয়ে, সামৰ্থ্য দিয়ে, তেতিয়াহ'লে তেখেত দুগুণ উৎসাহে ৰাইজৰ মাজত কাম কৰি যাব পাৰিব বুলি আমি মানে ধীৰভাৱে মানে ক'ব পাৰোঁ। আমিতো তেখেতক বিচাৰিছোঁ যিহেতু সম্পূৰ্ণ স্বতঃস্ফূৰ্তভাৱে এটা কথা ওলায়েই গৈছে যে আগন্তুক দিনত আকৌ ভাৰতীয় জনতা পাৰ্টিৰ চৰকাৰ হ'ব তেনেকুৱা ধৰণেই লাগিছে। আৰু আমি এই শাসনাধিষ্ঠ দলৰ পৰাই তেখেতক বিচাৰোঁ। গুৱাহাটী লোকসভা সমষ্টিত হ'লেই তেখেত ভাল, কাৰণ তেখেত গুৱাহাটীৰে আৰু গুৱাহাটীৰ লোকসভা সমষ্টিৰ বিভিন্ন ঠাইত তেখেতৰ মানে চা চিনাকি আছে, নিজৰ ঘৰৰ নিচিনা তেখেত মানে কাম কৰি আছে। মই ক'লোৱে যে মই এটা স্বেচ্ছাসেৱী সংস্থাৰ হয়, তো এই সংস্থাটোৰ নিচিনা বহু স্বেচ্ছাসেৱী সংস্থাৰ লগত তেখেতৰ সম্পৰ্ক অতি মধুৰ।